এই মুহূর্তত রাজ্যৰ হাজাৰ হাজাৰ নিবনুৱাৰ বাবে জনা বিচাৰিছো বিগ ব্রেকিং নিউজ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ। পুনৰ মুকলি হৈছে 1600 নতুন চাকৰি, যত হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হলে আবেদন কৰিব পাৰিব। এই ভেকেন্সি মুকলি হৈছে ষ্টাফ ছিলেকশ্যন কমিশনৰ অধীনত, যত লোৱাৰ ডিভিজন ক্লাৰ্ক, জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড এ আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ পদ মুকলি হৈছে। ইয়াত লোৱাৰ ডিভিজন ক্লাৰ্কৰ বাবে দৰমহা ৰাখিছে 19,900 পৰা 63,200 টকালৈকে, ডাটা এণ্ট্ৰি অপাৰেটৰ দৰমহা 29,200 পৰা 92,300 টকালৈকে, ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড এ পদৰ বাবে দৰমহা ৰাখিছে 25,500 পৰা 81,100 টকালৈকে, বয়সৰ সময়সীমা 18 পৰা 27 বছৰ ৰখা হৈছে। লগতে এই ছিলেকশ্যন দিয়া হৈছে কেটেগৰী অনুযায়ী, এছ টি এছ চিৰ বাবে 5 বছৰ, অ বি চিৰ বাবে 3 বছৰ, পি ডব্লিউ ডিৰ বাবে 10 বছৰ আৰু পি ডব্লিউ ডি অ বি চিৰ বাবে 13 বছৰ এই ছিলেকশ্যন ৰখা হৈছে। আৰু এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন ইতিমধ্যে উল্লেখ কৰিছো, 12 পাছ হ'লে ইয়াত আপোনালোকে আবেদন কৰিব পাৰিব। লগতে ইউৱাৰ অ বি চিসকলে 100 টকাৰ ফি পে' কৰিব লাগে আৰু অন্যান্যসকলে কোনো ধৰণৰ ফি পে' কৰিব নালাগে। লগতে উল্লেখ কৰিছে আবেদন প্ৰক্ৰিয়া 9 মে'ৰ পৰা মুকলি কৰা হৈছে, 8 জুনলৈকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যিসকলে এছ এছ চিৰ 12 পাছ পদকেইটাৰ বাবে আবেদন কৰিব খুজিছে, 8 জুনলৈকে আপোনালোকে আবেদন